Guys, welcome to my channel. মই মিনাক্ষী হয় আৰু যদি আপোনালোক প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেতিয়াহলে প্লিজ কনসিডার সাবস্ক্রাইবিং আৰু যদি অলৰেডি মেম্বৰ হয় তেতিয়াহলে থ্যাংক ইউ সো মাচ. সো ফ্ৰেন্ডস, গুটিয়ে বছৰটো হেক হ'ব হ'ল আৰু এই বছৰটোত আমি খুব কমে বুধহয় লিপষ্টিক লগালো, আইলাইনাৰ লগালো, মেকআপ কৰিলো ইন জেনেৰেল যদি আমি কবলৈ বিচাৰো, কাৰণ এই বছৰটো মেক্সিমাম মাহে লকডাউনতে থাকিলে আমি সকলোৱে ঘৰতে থাকিলো, কিন্তু তাৰ মাজতো যিসকল ওলাই যায় তেওঁলোকে একো নঘঁহিলেও একো নকৰিলেও এটলিষ্ট লিপষ্টিকটোতো লগায়, নহয় জানো? মই তেনেকুৱা এগৰাকী ব্যক্তি যিয়ে একো নকৰোঁ মই মুখখন, কিন্তু মই লিপষ্টিকটো নলগোৱাকৈ ওলাই নাযাওঁ, গতিকে লিপষ্টিক মোৰ বিৰাটেই প্ৰিয় হয় আৰু মই ভাবোঁ প্ৰত্যেকগৰাকী মহিলা বা প্ৰত্যেকগৰাকী ছোৱালীৰ লিপষ্টিকটো ওৱান অফ দ্য মোষ্ট ফেভৰেট মেকআপ আইটেমছৰ ভিতৰত পৰে। গতিকে ফ্ৰেণ্ডছ, আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ মোৰ 10টা ফেভৰেট লিপষ্টিক, এফৰ্ডেবল ফেভৰেট লিপষ্টিক আণ্ডাৰ 500, মানে মই যিকেইটা লিপষ্টিক আজি দেখুৱাম গোটেইকেইটা 500 টকাৰ তলত হয় বা 500 টকাৰ ভিতৰত হয়, গতিকে এই লিপষ্টিককেইটা মই মেক্সিমাম 2020ত ব্যৱহাৰ কৰিলোঁ, গতিকে এই লিপষ্টিককেইটা কি হয় কি নহয় সেয়া জানিবলৈ আপোনালোকে চাই থাকক এই ভিডিঅ'টো। সো ফ্ৰেণ্ডছ, ফাৰ্ষ্টত মই যোনটো লিপছত মোৰ এতিয়া লগাই আছোঁ সেই লিপষ্টিকটোৰ বিষয়ে কওঁ। এইটো হৈছে পাৰ্পলৰ প্লে টাইম সফট ম্যাট লিপ ক্রেয়ন, ইয়ার নম্বরটো হয়েছে 20 questions x 4। এইটো হয়েছে সেই লিপস্টিকটো। এই লিপস্টিকটো এবার মই মোৰ হাতত লগাই দেখাও, ইয়া এইটো কালার হয়, মই লগাই লগাই একেবারে ইমান গনে আছেগে, যি কি নহওক এই লিপস্টিকটোৱে মই মোৰ লিপসত লগাইছো, অলরেডি লগোৱা আছে, এটা বিৰাট ধুনীয়া পিঙ্ক কালার। মই জেনেৰেলি ডে টু ডে নিউট কালাৰ্ছ প্ৰেফাৰ কৰোঁ, মই নিউট লিপষ্টিকছ লগাওঁ, কিন্তু কেতিয়াবা মোৰ মনটো খুব ভাল লাগি থাকিলে মানে বা কেতিয়াবা মনটো খুব দুখ লাগি থাকিলে মানে মই এনেধৰণৰ মানে পপিং কালাৰ্ছ কিছুমান লগাওঁ, যাতে মই যেতিয়াই আইনাত নিজকে চাওঁ মোৰ যাতে মনটো ইনষ্টেণ্টলি ভাল হৈ যায়, কাৰণ ইমান ধুনীয়া এটা ব্ৰাইট কালাৰ, পপিং ব্ৰাইট কালাৰ এটা যদি লিপছত লগোৱা থাকে ডেফিনেটলি দেখাৰ লগে লগে মনটো ভাল লাগি যায়। সো এই কালাৰটো মই বিৰাটেই ভাল পাওঁ, এইটো ওৱান অফ মাই মোষ্ট ফেভৰেট কালাৰ আৰু 2020ত এইটো মই মেক্সিমাম ইউজ কৰিছোঁ। সো এবাৰ মই মোৰ নেক্সট কালাৰটো দেখুৱাওঁ, সেইটো হৈছে পাৰ্পলৰে লিপ ক্ৰেয়ন মেট, ইয়াৰ কালাৰ নামটো হৈছে ফ্ৰম শ্বেয়াৰিং টু কেয়াৰিং, এটা খুব ধুনীয়া বাৰগণ্ডি কালাৰৰ হয়, এটা মৰুণ টাইপ কালাৰৰ হয় আৰু এই লিপষ্টিকটো বিৰাটেই ধুনীয়া হয় কালাৰটো, এই কালাৰটো বিৰাটেই ধুনীয়া হয় ফ্ৰম শ্বেয়াৰিং টু কেয়াৰিং। এইটো মই হাতত চুৱাইচ কৰিলে মানে এইটো এনেধৰণৰ এটা কালাৰ, একদম এটা প্লাম কালাৰ হয়, বিৰাটেই ধুনীয়া এটা প্লাম কালাৰ হয়। মই এতিয়া মোৰ লিপছত লগাই দেখাম, এইটো কালাৰ হয়। নেক্সট এটা নিউট কালাৰ দেখাম, এইটো এনেধৰণৰ কালাৰ হয় আৰু ইয়াৰ নামটো হৈছে বোৰ্ড গেম টাইম 6, এইটো পাৰ্পলৰ একে ৰেঞ্জৰে হয় আৰু এইটো এটা নিউট কালাৰ, মই এইটো আপোনালোকক ইয়াত লগাই দেখাওঁ, এইটো হৈছে কালাৰটো, বিৰাট ধুনীয়া কালাৰ হয় আৰু মই মোৰ ডে টু ডে লাইফত মই এনেধৰণৰ কালাৰবিলাকে প্ৰেফাৰ কৰোঁ, সো এইটো এবাৰ মই লগাওঁ। এই
এই কালারটো মোৰ বিৰাটে ভাল লাগে আৰু পার্পলৰ গুটেকিটা সফট ম্যাটৰ ফৰ্মুলাটো বিৰাট ভাল হয় বিৰাট ক্ৰিমি হয় ম্যাট হয় আৰু একেবাৰে লিপসটো ড্রাইং নকৰে একদম টানি টানি নধৰে গটিকে মোৰ বিৰাটে ভাল লাগে আৰু এটা মোৰ বিৰাটে ভাল লগা লিপষ্টিক হয় ইয়াৰ নামটোৱে নাইকিয়া হৈ গৈছেগে এফালে আছে লেকমিৰ হয় ইয়াৰ নামটো হৈছে কি হৈছে মই দেখি নোপোৱা হৈছোঁ নহয় আচ্ছা ইয়াৰ নামটো হৈছে ৰোজি ছানডে এইটো এটা বিৰাট ধুনীয়া কালাৰ হয় বিৰাটে ধুনীয়া পিংক পিংক টোনৰ নিউট কালাৰ হয় দেখিছে কিমান ঘঁহি ঘঁহি একদম মানে হেকে হবলৈ হৈছে মোৰ বিৰাট ফেভৰেট লিপষ্টিক হয় ওৱান অফ মাই ফেভৰেট লিপষ্টিক আৰু এইটোৰ কালাৰটো নিউড হয় এটা পিংকিছ টোনত নিউড এইটো এইটো হয় কালাৰটো চ' এতিয়া মই মোৰ লিপছত লগাই দেখাম সো এইটো হয় সেই কালারটো সো ফ্রেন্ডস এতিয়া মই আন এটা পপিং কালার মোৰ বিৰাটে ভাল লগা কালার এটা আপোনালোকক দেখাম সেইটো হৈছে মেবেলিনৰ ফ্লেমিং ফুশিয়া বিৰাট ধুনীয়া কালাৰ হয় এইটো এটা পিংক কালাৰ একদম পপিং পিংক হয় চ' এবাৰ এইটো মই মোৰ হাতত ফাৰ্ষ্ট লগাওঁ এইটো যোনটো পাৰ্পলৰ কালাৰটো সেইটোৰ লগত বহুতখিনি মেচ কৰে এইটো হয় আৰু পাৰ্পলৰ কালাৰটো আছিলে এইটো চ' এই দুইটা প্ৰায় চিমিলাৰে হয় কিন্তু অকণমান ওৱান শ্বেডৰ ডিফাৰেঞ্চ এটা আছে এইটো হয় মই এতিয়া লিপছত লগালে আপোনালোকে গম পাব লগোৱা মেলা লগোৱা ঘঁহা কৰি থাকিলে লিপষ্টিক একদম অৱস্থা বেয়া হৈ যায় চ' এইটো হয় সেই কালাৰটো ফ্লেমিং ফুশিয়া মোৰ ছয় নম্বৰৰ এটা বিৰাট ভাল লগা নিউট কালাৰ হয় সেইটো হৈছে মেবেলিনৰ টাচ অফ স্পাইচ এইটোতো মোৰ শেষেই হৈছেগৈ আপোনালোকক দেখাবলৈও নাই এয়া ইমানেই বেছি মই ইউজ এণ্ড এবিউজ কৰিলোঁ ইয়াক চ' এইটো হয় কালাৰটো বিৰাট ধুনীয়া এটা নিউট কালাৰ হয় মই এইটো প্ৰথমে হাতত চোৱাজ কৰি দেখাওঁ এইটো এইটো হয় কালাৰটো কৰিব পাৰিছেনে আৰু এবাৰ মই এইটো মোৰ লিপছত লগাই আপোনালোকক দেখাই আছো এটা ক্ৰিমি মেট লিপষ্টিক হয় বিৰাট কমফৰ্টেবল হয় লিপছত আৰু ৰিজনেবল হয় মেবেলিনৰ লিপষ্টিককেইটা গতিকে মোৰ বিৰাটে ভাল লাগে চ' ফ্ৰেণ্ডছ এবাৰ সাত নম্বৰটো হৈছে মেবেলিনৰে নিউড নুৱান্স নিউট নুৱান্স এই কালাৰটো এটা ব্ৰাউন নিউট কালাৰ হয় এইটো হয় কালাৰটো ব্ৰাউন নিউট কালাৰ ফৰ্মুলাটো বিৰাটে ভাল
টাচ অফ স্পাইসৰ নিচিনাই ফৰ্মুলা হয় আৰু এফৰ্ডেবল হয় আৰু যিকোনো হাই এণ্ড লিপষ্টিকক এইকেইটা লিপষ্টিকত টক্কৰ দিব পাৰিব সো ইয়াক কালাৰটো এইটো হয় কালাৰ ফেয়ার টোনের পরা ডার্ক টোনের লকে সব কমপ্লেক্সনতে এই কালারটি বিরাটে ধুনিয়া লাগিব। সো এই কালারটি মই বিরাট লগাইছিল 2020ত, এবার মই এটু মোর লিপসত লগাই দেখাও। এবার মই আপনালোকক দেখাও মিস ক্লেয়ার সফট ম্যাট লিপ ক্রিনের 05 নম্বরের লিপস্টিকটো 05। এটো এটা বিরাট ধুনিয়া করেল কালার হয়, অলপ নিউট টোন আছে কিন্তু করেল কালারত নিউট কালার আর। সো ইয়ার হাতত সোয়াচ করে দেখাও মই, এটো হয় এইটো বিরাট ধুনিয়া হয় কালারটি, করেল টোনের হয়, পিঙ্কিশ টোনের হয়, গতি মোর বিরাটে ভাল লাগে, সাব পারে আপনাদেরকেও এবার। সো এইটো হয় কালারটি, যিসকলে পিঙ্ক ভাল নাপায়, রেড ভাল নাপায়, নিউট ভাল নাপায়, তেওঁলোকৰ বাবে এই করেল কালারটি একদম পারফেক্ট হব। গতি এই কালারটি লগালে মানে খুব ইয়াংও লাগিব, গতি ট্রাই করে চাব পাৰে, বিরাটে ধুনিয়া কালার হয়। সো ফ্রেন্ডস, লাস্টর দুটা মই স্টে কোয়ার্কির লিপস্টিক আনিছো, স্টে কোয়ার্কি মিনির লিপস্টিক কেটা হয়, এইটো হয়েছে নন অবজেক্টিফায়েবল। এই লিপস্টিকটো মই যেতিয়াই লগাও তেতিয়াই মোক সবেই সুধে, সব মানে যেতিয়া যেতিয়া ভিডিওজত যদি লগাও কেতিয়াবা তাত এটা নহয় এটা কমেন্ট থাকিবই যে কি লিপস্টিক লগাইছে। সো বিরাট ধুনিয়া হয় কালারটি, নিউডে হয়, এইটো হয় এইটো হয় বিরাট ধুনিয়া হয় কালারটি, কিন্তু এইকেইটা একদম খুব বেশি ম্যাট হয়, গতি আপনাদের তলত লিপ গ্লস বা মানে লিপ বাম লগাই ললে মানে ভাল, কারণ এইকেইটা অকনমান ড্রাইং হয়, বিশেষকৈ এতিয়া ঠান্ডা দিনের অলপ ড্রাইং হব, কিন্তু বিরাট ভাল, বিরাট ভাল, এবার লগাই ললে মানে ঘঁহি ঘঁহিও মুছিব নোৱাৰি। সো এইটো হয় কালারটি, ইনস্ট্যান্টলি ড্রাই হয়ে যায়, ইনস্ট্যান্টলি একদম ক্রিস্প প্রুফ হয়ে যায়, গতি বিরাটে ভাল, যিসকলে একদম ম্যাট লিপস্টিক ভাল পায় তেওঁলোকৰ বাবে এইটো পারফেক্ট হব। আর ফ্রেন্ডস, লাস্ট বাট নট দ্য লিস্ট, মোর 10 নম্বরের কালারটি হয়েছে স্টে কোয়ার্কি মিনিজরে এই কালারটি, আর ইয়ার নামটি হয়েছে আই ওয়াক আপ লাইক দিস নাম্বার 3। আই ওয়াক আপ লাইক দিস, এটু এটা ইমানে মানে ডিমান্ডত থাকা কালার নহয়, মই কি কম, যেতিয়াই মই লগাও তেতিয়াই মোক কোনোবা নহয় কোনোবাই কমেন্ট করে। সো এটু এইটো এইটো হয় কালারটি, এটা ব্রাউন টোনের নিউট কালার হয়, এইটো ফর্মুলা একে, কারণ একে রেঞ্জরে হয়। সো এইটো মই এতিয়া মোর লিপসত লগাই দেখাম, আর একেবারে ট্রান্সফার প্রুফ হয়, অটরাওতে অকনমান দিগদার হয় এইকেইটা, সেইকাৰণে মই লাস্টলে থৈছো,
So, etu hoy friends color tu birat dhuniya nahoy ne baro. Brown, reddish tone or nude color eta hoy. Birate dhuniya. গতিকে মোৰ ফালৰ পৰা আজি মই যিমানটা 10টা লিপষ্টিক দেখালোঁ এই গুটিকেইটাক মই ডাঙৰ থাম্বছ আপ দিওঁ মই ৰিকমেণ্ড কৰোঁ যদি আপোনালোকৰ মোৰ নিচিনা স্কিন টোন হয় তেতিয়াহ'লে ডেফিনেটলি ইয়াৰ মাজৰ কোনোবা নহয় কোনোবা এটা কালাৰে আপোনালোকক বিৰাটে ধুনীয়াকৈ শ্বুট কৰিব চ' মই আজি 2020ত মোৰ ভাল লগা 10টা লিপষ্টিক আপোনালোকক দেখুৱালোঁ গোটেইকেইটা লিপষ্টিক আণ্ডাৰ 500 হয় এফৰ্ডেবল ৰেঞ্জৰ ভিতৰত হয় গতিকে যদি কোনোবা এটা লিপষ্টিক আপোনালোকৰ ভাল লাগিছে যদি আপোনালোকে ল'ব বিচাৰে ইয়াৰ মাজত যিকোনো কালাৰ এটা যদি আপোনালোকে লয় মই এছিয়'ৰ কৰিছোঁ যে আপোনালোকে নিৰাশ নহয় কাৰণ বিৰাটেই ভাল হয় গোটেইকেইটা কালাৰ্ছ ভাল হয় যদি আপোনালোকে মোৰ স্কিন ট'নৰ হয় বা মোৰ স্কিন ট'নতকৈ অকণমান ডাৰ্ক কমপ্লেক্সনো যদি হয় এই কালাৰকেইটাই ডেফিনেটলি আপোনালোকক শ্বুট কৰিব চ' ইয়াৰ মাজৰ আপোনালোকৰ আটাইতকৈ ভাল লগা লিপষ্টিক কোনটো হয় মোক কমেণ্টত জনাবলৈ নাপাহৰিব আৰু সেয়াই 2020ৰ মোৰ এইকেইটাই লিপষ্টিক আটাইতকৈ বেছি ইউজফুল হৈছিলে আটাইতকৈ বেছি ইউজড হৈছিলে এবিউজড হৈছিলে মই ইমানেই লগাইছিলোঁ যে কেইটামানৰতো অৱস্থাই বেয়া হৈ গ'ল চ' আপোনালোকৰ লগত আজি মই মোৰ 10টা ফেভৰেট লিপষ্টিক শ্বেয়াৰ কৰিলোঁ মোৰ ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিছে যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিও জনাব আমি পুনৰ লগ পাম আৰু বেছিদিন নাই 2021ত ভৰি দিম গতিকে 2020ক বিদায় দিয়াৰ সময় আহি গ'ল আৰু মই বিৰাটে এক্সাইটেড কাৰণ জানেই 2020ৰ আমাক কি দিলে আৰু আমাৰ পৰা কি নিলে গতিকে আমি আশা কৰিছোঁ যাতে 2021টো আমাৰ বাবে আমাৰ সকলোৰে বাবে খুবেই ভাল হয় আৰু খুব ফূৰ্তি আনন্দৰে আমি 2021ক আঁকোৱালিব লাগে আৰু 2020ক বাই বাই দিব লাগে চ' আজিলৈ ময়ো বাই বাই দিওঁ আপোনালোকক পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তিত থাকিব বাই লাভ ইউ অল